Hey, hello everyone, my name is Biraj Aru. I am going to talk to you about this video. So, today I am going to talk to you about this very unique place. I am going to talk to you about technology related. And I am going to talk to you about Munjit. So, I am going to share this video with you. So, I am going to share this video with you. So, this is the first time I am going to talk to you. I am going to Munjit. I am going to talk to you. So এতিয়া আমি এটা কাম কৰো এতিয়া আমি ডাইৰেক্ট গণেশগুৰি হৈ পেলে ডাইৰেক্ট জিএস ৰোড হৈ যাও তো আমি সিধা এফালে গণেশগুৰি হৈ পেলে জিএস ৰোড লৈ গুচি যাও তো এতিয়া আমি জিএস ৰোড পালো আৰু আপোনালোকে দেখিবলৈ পাইছে যে কেনেকুৱা জাম মানে এটো আৰু এতিয়া ৰেগুলৰ আৰু এতিয়া গুৱাহাটীত কতো শান্তি যাব নোৱাৰি এনেকুৱাই জাম চাৰিওফালে আৰু পেট্রোল ডিজেলৰ জি দাম বাঢ়িছে বাইকত তেল ভৰাই ভৰাই মানে এটা তৎমুখা হৈছে আৰু ইমান দাম তাৰ ওপৰত জামতো আৰু আপোনালোকে জানে যে কিমান তেল জ্বলি যায় এনে এৰু এতিয়া মানে কৈ একো লাভ নাই আৰু মোদী চৰকাৰ যিহেতু আৰু আমাৰ কাৰণে ইমান উন্নতি কৰি আছে বাৰু উন্নতিবোৰ ভালে লাগিছে বাৰু আশা কৰোঁ আৰু উন্নতি হওক বাইকখন বাৰু ইয়াতে পার্ক কৰি দিলো আৰু যেতিয়া আমি আগৰ পৰা নহলে ঘূৰি আহিব লগীয়া হলে হয় আমি যাম বাৰু সেই তাতে ডেমন বুলি এটা আপোনালোকে দেখিবলৈ পাইছে এতিয়া ৰাস্তাটো পাৰ হৈ পেলাই যাওঁ আৰু আপোনালোকক দেখাওঁ তো এয়া এতিয়া আপোনালোকে দেখিবলৈ পাইছে মোৰ ওপৰত ডেমন ডেটা মেচিন য'ত আমি আহিছোঁ আৰু গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ তো আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকক তো এয়া আমি এতিয়া যাওঁ আৰু ভিতৰত সোমাওঁ এয়া হৈছে আমাৰ লগত কৌশিক দা তো তেখেতে আজি আমাক গোটেইখিনি বুজাই দিব দেখাই দিব কি কি আছে কি কি নাই আৰু বাকীখিনি কথা পাতিম তো আগলৈকে ভিডিঅ'টো চাই থাকক আপোনালোকে দেখিবলৈ পাইছে চিনেমেটিক শ্বটছ মই যি যি দেখালোঁ ষ্টৰ কি কি আছে কি কি নাই আৰু তাৰ বাহিৰে এতিয়া আপোনালোকক গোটেইখিনি বুজাই দিয়া হ'ব তাৰে আগত মই অকণমান ইয়াতে এইটো মোৰ আগত হৈছে গেমিং চেয়াৰ তো গেমিং চেয়াৰত বহি পেলাই একদম ফিলটো ল'ব লাগে যিহেতু আহিছোঁ একদম গেমিং জ'নত আপোনালোকে দেখিবলৈ পাইছে তো এতিয়া আমি বাকীখিনি কথা পাতোঁ আমাৰ কৌশিকদাৰ লগত তেখেতে বুজাই দিব ইয়াতে কি কি এভেলেবেল আছে কি কি নাই গোটেই ডিটেইলছখিনি যিহেতু বহুতৰ মানে বহুতে ভাবে যে অকল কম্পিউটাৰ নৰ্মেলি এটা লৈ ল'লে হৈ যায় বা লেপটপত হৈ যায় বাট তাৰ বাহিৰে যে বহুত আপগ্ৰেডেড বহুত বস্তু আছে যোনটোৰ কাৰণে আপোনালোকে বহুতখিনি শিকিব পাৰিব বা জানিব পাৰিব বা বহুত হাই এণ্ড কামবোৰ কৰিব পাৰিব আৰু তেখেতে গোটেইখিনি বুজাই দিব যে এটা নৰ্মেল বাজেট ফ্ৰেণ্ডলি এটা পিচি বিল্ড কৰিবলৈ কিমান কি লাগে কি নালাগে তো তেখেতে গোটেইখিনি কৈ দিব বাজেট টোটেলি ডিপেণ্ডছ অন দ্য কাষ্টমাৰ বেসিক্যালি কাস্টমার বাজেট হাই থাকলে উই ক্যান গো ফর হাই তারপর কাস্টমার যদি নিডস হয় সেই হিসাবত বাজেটটো লাইক লাস্ট কিমানলৈকে যায় এটা পিসি বিল কইলে দ্যাটস দ্যাট স্কাই ইজ দ্য লিমিট এটা যদি কোনোবাই বিচাৰে যে মানে একদম বাজেটত লাগে কারণ সবে নিজৰ মানে বাজেটৰ এটা নরমাল গেমিং মেশিন এটা আপোনাৰ ধৰি লওক 50 to 60,000 পৰে 50 to 60,000 দ্যাট ইজ দ্য প্ৰপাৰ তাৰ তলৰ ডিল আপনে হয় এটো হয় কারণ কাম তো ভালকে চলিব লাগিব ভালকে চলিব লাগিব ইউ শুড দ্যাট শুড সার্ভ এ পারপাস স্পেসিফিক্যালি দ্যাট থিং এক্স্যাক্টলি
তো এতিয়া যেনেকে RAM কিমান মান হব লাগিব, মাদারবোর্ড কি হব লাগিব, প্রসেসর কি হব লাগিব, আজি দিনৰ RAM টো মিনিমাম 8GB হয় আজি দিনৰ, আৰু যদি গেমিং কৰিব বিচাৰিছে এট লিষ্ট i3 বা i5 এটা যাওক, ইনটেলত গলে আৰু ৰাইজেনত গলে ৰাইজেন 5 যাওক। এতিয়া কিবা জেনারেশন লৈ কিবা এটা কথা আছে? জেনারেশন লৈ কথা আছে, কারেন্টলি 10 11 12 কারেন্টলি এইটা চলি আছে, 10 জেনারেশন 11 জেনারেশন 12 জেনারেশন 12 জেনারেশন সবতকে লেটেস্ট আছে ইনটেলত, আর রাইজেনত তোমার আপনার 5000 সিরিজ নিজৰ হিচাপত ল'ব পাৰে বা আমাৰ যদি চাইছিল এইটো হিচাপ বহুত কোম্পানী আছে, যদি অকল CPU-টোৱে হয় তাৰে বাহিৰত মানে গোটেই ফুল সেটআপো হয় না 52-60,000 হয়, বাট দ্যাট ইজ নট ফুললি গেমিং, গেমিং ৰিলেটেড নহয়, জাস্ট এন আমি নরমাল ওয়ার্ক বা যদি ভিডিও এডিটিং যদি স্টার্ট কৰো বিচাৰিছে, জাস্ট ইউ ওয়ান্ট টু গেট ইনটু দা থিং, ওকে ইট ইজ নট এনাফ। আচ্ছা, তো হিটওয়ে তো আপোনালোকৰ ইয়াতে মানে একদম লো এন্ডৰ পৰা একদম হাই ৰেঞ্জ লৈকে গোটেইখিনি পোৱা যাব। সো ডিৰেক্ট আমাৰ এছে ডাটা মিশন অফ দি ডাটা মিশন মৰি মান ডাউন ষ্টোৰ হয়, তো অফিস সবে চিনি পায়, বাট মাই এড্ৰেছ ডিনো ডাটা মিশন আমি সাব ব্ৰেণ্ড জেনে কি গেম অন স্পেশালি গেম অন টু হল আমাৰ ডাটা মিশন স্পেসিফিকলি উই স্পেশালাইজ ইন হায়ার এন্ড বাজেট বিল্ডস, তাৰ পিছত হাই এন্ড বিল্ডস সার্ভার মেশিন কন্টেন্ট ক্রিয়েশন সিস্টেম, সো এইটো কারণে আগতে কাস্টমারের লগত ইবা হেৰি নাছিলে, লাইক ফোকাস নাছিলে, এইটো কারণে ডাটা বেলেগ কৰি দিলে যে ফোকাস দিব পাৰো এইটো সার্ভ কৰিব পাৰো আপোনাৰ ডাটা, সেই কারণে মানে এক্সট্ৰাকে বনাই দিলে আৰু গেম। তো আমি সিচুয়েটেড আছো আপোনাৰ ৰোল ডাটা মেশিন যোনটো সার্ভিসৰ বিল্ডিং, এইটো বেসিক্যালি ডাটা মেশিন সার্ভিসেস বুলি সবে চিনি পায়, তার তলতে গ্রাউন্ড ফ্লোর গেম অন বুলি আছে, এই সাবসিডিয়ারি অফ ডাটা মেশিন, আপনি ডাটা আইলে হবো আমি উই ক্যান ডু। ঠিক আছে, ডেসক্রিপশনত থাকিব লিংকটো আৰু গোটেইখিনি ডিটেইলস তেখেতৰ, তো আপোনালোক ডাইৰেক্টলি তেখেতক কন্টেক্ট কৰি পেলে আহি পেলাই ডাইৰেক্টলি কথা পাতিলে হ'ল, আৰু লগতে ডিস্কাউণ্ট হয় নে ইয়াতে? হৈ যাব ডিস্কাউণ্ট, আপুনি চাই দিম আমাৰ আৰু গুৱাহাটী ইমানখিনি হেৰি এচিউৰিটি থাকিব যে গুৱাহাটীৰ বেষ্ট প্ৰাইচ পাব আমাৰ ইভেন হেজ দেন অনলি। হয় সেইটো হয়, তো কাৰণ চবে বিচাৰে যে এটা ভাল এটা পিচি হওক য'ত গেম খেলিব বা এডিটিং কৰিব, এক্সেক্টলি যেনেকৈ প্ৰিমিয়াৰ প্ৰ' চলাব বা গেম ভাল ভাল গেমছ খেলিব, তো তেনেকুৱাই আৰু। তো ঠিকে আছে বাৰু, গোটেইখিনি আপোনালোকে এতিয়া গম পালে, তেখেতে বুজাই দিলে আৰু আপোনালোকে চিনেমেটিক্সখিনিও দেখিলে কেনেকুৱা কি হয়। তো অকল পিচি বিল্ড কৰিলে নহয়, আপোনালোকক যদি মানে পিচিটোত বহি ভালকৈ একদম এনজয় কৰি পেলাই গেম খেলিব লাগে, তো সেইটোৰ কাৰণে কিবা এচেচৰিজ যেনেকৈ থাকে, এইটো হৈছে গেমিং চেয়াৰ, এইটো কিমান প্ৰাইচ পৰে? 8500 পৰিব, এইটো 8500। আচ্ছা, এন্টি স্পৰ্টছ, ওকে। আৰু সেইফালে আৰু এটা মই দেখিবলৈ পাইছিলোঁ, এইটো এটা তাহিত বহি আছে এটা, তো এইটো এটা চেয়াৰ, এইটো কিমান পৰে? এইটো আপোনাৰ 14500। 14500, এইটো স্পেচিয়েলিটি কি? সেইটোতকৈ 180 ডিগ্ৰী ফ্লেট হৈ যায়। আচ্ছা, মানে গোটেই মানে একদম শুই যায় আৰু, শুই যায়। আচ্ছা, আৰু এইফালে হৈছে গাড়ীৰ ষ্টিয়াৰিং একদম মানে মানে একদম এনেকুৱা লাগি আছে যে একদম ৰিয়েল গাড়ীৰ মানে ষ্টিয়াৰিঙত হাত দিছোঁ, বা আৰু তলত আপোনালোকে দেখিবলৈ পাইছে ক্লাচ, ব্ৰেক, এক্সেলেটাৰ, তো এইটো কিমান পৰে? এইটো কি ব্ৰেক ষ্টেচন হয় নেকি? এইটো আপোনাৰ নৰ্মেলি আপোনাৰ ৰেচিঙৰ কাৰণে, ৰেচিং আপোনাৰ বাইক ৰেচিং, কাৰ ৰেচিঙৰ কাৰণে আপোনাৰ এইটো। আচ্ছা, এইটো এইটোৰ প্ৰাইচটো কিমান? এইটো আপোনাৰ 24,000 হ'ব। 24,000, 24,000 এটা স্কুটি আহিছোঁ আৰু, তো সেইটোৱে আৰু। আৰু এইফালে আৰু এটা আপোনালোকে দেখিছিলে চিনেমেটিক্সত, এইটো এটা CPU এটা বিল্ড কৰে, এইটো কিমান প্ৰাইচ আছে? এইটো প্ৰাইচ 2 লাখ আছে। 2 লাখ আছে, 2 লাখ টকীয়া এটা CPU ভাবক আপোনালোকে, তো সেইটোৱে আৰু। বাকীখিনি আপোনালোকে গোটেইখিনি দেখিবলৈ পাইছে ইয়াতে, তো আৰু চাগে আপোনালোকৰ একো ডাউট নাথাকিব, একো তেনেকুৱা হেয়া নাই, তো আপোনালোকে ইয়াতে ভিজিট কৰিব, নম্বৰ ডেছক্ৰিপশ্যন গোটেইখিনি যিমানখিনি গুগল মেপছ লোকেশ্যন বা যি কি নহওক গোটেইখিনি আছে, আৰু এইফালে লেপটপো আছে আপোনালোকে দেখিবলৈ পাইছে, একদম লাইট জ্বলি আছে, RGB বুলি কয়। তো লেপটপৰ প্ৰাইচিং কিমান কেনেকুৱা আছে? ষ্টাৰ্টিং আপোনাৰ গেমিং হ'লে মানে মোটামুটি আপোনাৰ 70-80,000 যাব লাগে ষ্টাৰ্টিং। আচ্ছা, তাৰ ওপৰত আছে, ওপৰত আছে আৰু, ঠিকে আছে। ইয়াতে আপোনালোকে ইণ্টেল পাই যাব, AMD ৰাইজেন পাই যাব। এতিয়া এতিয়া এট প্ৰেজেণ্ট চবতকৈ মানে ডিমাণ্ড কোনটোত আছে, AMD নে ইণ্টেলত? ইণ্টেলত হয়, AMD আৰু ৰাইজেন দুটাই চলি আছে, দুটাই চলি আছে, এক্সেক্টলি। তো আপোনালোকে এইফালে দেখিবলৈ পাইছে কীবোৰ্ড, দেন এইফালে গেমিং হেডফোন, মাইক, ওপৰত মাদাৰবোৰ্ড, দেন এইফালে মাউচ, RGB মাউচ। মাউচকেইটাৰ কিমান কেনেকুৱা ৰেঞ্জ? মাউচ আপোনাৰ 10,000 টকীয়া গেমিং মাউচ। আচ্ছা আচ্ছা,
আৰু এইফালে মানে যোনটো ঘৰ আৰু মানে চিপিউ য'ত মানে বস্তুকেইখন থাকিব তো সেইটো হৈছে চিপিউ কেবিনেট বুলি কয়। তো এয়া আপোনালোকে দেখিবলৈ পাইছে লাইট চাইট জ্বলি আছে গোটেইখিনি। তো এইফালে এইবোৰ হৈছে লিকুইড কুলিং যোনটো আপুনি চিপিউৰ ভিতৰত লগাব পাৰিব আৰু সেই চিপিউটো মানে আপোনাৰ যোনটো প্ৰচেচৰটো এইটো মানে একদম মানে ঠাণ্ডা হৈ থাকে নেকি কুলিং কাৰণে এক্সেক্টলি সেইটোৱে আৰু পিছে সেয়াই আৰু। তো এয়াই আছিল আজিৰ ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পাইছে আপোনালোকে জানে কি কৰিব লাগিব, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু তেতিয়া মানে একচুৱেলি মই ভিডিঅ'টো শেষ কৰিবলৈ পাহৰিব কাৰণে এতিয়া বাইকখনলৈ কৰিবলগীয়া হৈ আছে। গতিকে আৰু আপোনালোকে মোৰ চেনেলত এনেকৈ আপোনালোকে মৰম ভালপোৱাখিনি দেখাই থাকিব, ছাপোৰ্ট কৰিব, সেয়াই আশা কৰিছোঁ। টিল দেন টেক কেয়াৰ, বাই বাই।